Hello and welcome to Exam Sastras. Today we'll discuss about the current affairs of 1st and 2nd January 2026. First of all, I wish you all a very happy new year. বছৰটো সকলোৰে ভালে যাওক আৰু যিসকলে আজি মেইনছ ক্লিয়াৰ কৰিছে তেওঁলোকলৈ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো আশা কৰো ইন্টাৰভিউ ভাল হ'ব আৰু ফাইনেল সিলেকশন সকলোৰে হ'ব so let's start the session without any further delay so the first topic is about India RCEP minus China strategy India এটা strategy আছে RCEP minus China strategy ঠিক আছে মানে RCEP বুলি ক'লে আমি কোন কিখন কান্ট্ৰিৰ যেটো সংগঠন ঠিক আছে হে কিখন আমি জানিব লাগিব কিমান কিখন মেম্বাৰস আছে আৰু ইয়াতে আমি এটা বস্তু জানো যে চাইনা ঠিক আছে চাইনা is a part of RCEP now what is RCEP RCEP is the full form is a regional comprehensive economic partnership that Australia Brunei Cambodia China Indonesia Japan Laos Malaysia Myanmar New Zealand Philippines Singapore South Korea Thailand Vietnam এই 15খন কান্ট্ৰি আছে বেসিক্যালি যদি আমি সহজ অৰ্থত ক'বলৈ যাওঁ 10খন এছিয়ান ষ্টেটস আছে এছিয়ান যেটো অৰ্গানাইজেচন আছে 10খন এছিয়ানৰ মেম্বাৰ আছে আৰু 5খন আমাৰ এফালে চাইনা দেন জাপান তাৰপিছত তোমাৰ সাউথ কোৰিয়া ওকে এফালে তলত অষ্ট্ৰেলিয়া আৰু নিউজিল্যান্ড সো এই 5খন এডিশনাল মানে 15খন কি আছে RCEP members আছে so context আমি চাব লাগিব India has pursued bilateral trade agreements FTA free trade agreement বুলি যাক কোৱা হয় okay with all the members of RCEP excluding China India is not a part of RCEP now India is not a part of RCEP আৰু হে কাৰণে ইন্ডিয়া অষ্ট্ৰেলিয়াৰ লগত হওক ব্ৰুনেইৰ লগত হওক কেম্বোডিয়াৰ লগত হওক ইন্দোনেছিয়া জাপান এই 15খন কান্ট্ৰিজৰ 14খনৰ লগতে দ্বিপক্ষীয় ঠিক আছে দ্বিপক্ষীয় এটা সম্পৰ্ক এটা বাণিজ্যিক সম্পৰ্কত কি কৰিছে গঠন কৰিছে বাইলেটাৰেল মানে প্ৰত্যেকখন দেশৰ লগতে ইন্ডিয়া কি কৰিছে ইন্ডিয়া ট্ৰেড এগ্ৰিমেন্ট কৰিছে বাণিজ্যিক ক্ষেত্ৰত চুক্তি কৰিছে মুক্ত বাণিজ্য চুক্তি কৰিছে কিন্তু চাইনাৰ ক্ষেত্ৰত কৰা আলটিমেটলি RCEP ৰ গুটেইখিনিৰ লগতে জড়িত হৈ আছে কিন্তু এক্সেপ্ট চাইনা সো ইন্ডিয়া wants to minus China so that is called RCEP minus China strategy this policy enable India to secure market access okay while safeguarding domestic industries and preserving strategic autonomy so India RCEP member নহয় তো নোহোৱাৰ পাছতো 14খন দেশৰ মাৰ্কেটটো ইন্ডিয়াই পাবনে নাই যেটা মুক্ত বাণিজ্য চুক্তি কৰিছে ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট কৰিছে 14খন কান্ট্ৰিজৰ মাৰ্কেটটো ইন্ডিয়া কি কৰিব সিকিউৰ কৰিব আৰু তাৰ লগতে কি হ'ব চাইনা কিয় এক্সক্লুড কৰা গৈছে মই কম ইয়াৰ পৰাও মাল আহিব আমাৰ তাৰ পৰাও মাল যাব কিন্তু ডমেস্টিক ইন্ডাষ্ট্ৰি আমাৰ যিবোৰ আছে সেইবোৰক ক্ষতি সাধন নোহোৱাকে ইন্ডিয়া এই ষ্ট্ৰেটেজিটো লৈছে নাও কেনেকৈ লৈছে হেতু আমি জানিব লাগিব we first let's discuss about RCEP তো RCEP কি হয় it is world's largest FTA free trade agreement হয় এখন মুক্ত কি হয় বাণিজ্য চুক্তি হয় যত 15খন দেশৰ মাজত আসলতে সংগঠিত হৈছে so world's largest FTA হয় creating an integrated market that cover about 30% of the global GDP and population বিশ্বৰ যে GDP মুঠ ঘৰুৱা উৎপাদন আছে সেই মুঠ ঘৰুৱা উৎপাদনৰ 30% এই 15খন দেশে কি কৰিছে 15খন দেশে কি কৰে কন্ট্ৰিবিউট কৰে okay this agreement was formally signed in 2020 and came into force on 1st January 2022 2020 চনত আসলতে এই সাইন কৰা গৈছিল এই চুক্তিখন স্বাক্ষৰ কৰা গৈছিল যিখন 2022 চনৰ 1 জানুৱাৰীৰ পৰা ফলপ্ৰসূ হৈছে ঠিক আছে it aims to eliminate nearly 90% of tariffs over 20 years adopt unified rules of origin set modern trade disciplines and strengthen Asia Pacific supply chain তো এখন হৈ গল এছিয়া এখিনি হৈ গল তোমাৰ ইফালে পেসিফিক ওচেন তো এই জিমানবোৰ কান্ট্ৰিজ আছে গোটেই কান্ট্ৰিজবোৰৰ মাজত তোমাৰ ট্যাৰিফ বা যিটো ট্যাক্স আছে হেতু 90% ট্যাক্স এলিমিনেট কৰিবৰ কাৰণে নাইকিয়া কৰিবৰ কাৰণে চুক্তিখন কৰিছে তাৰ লগতে যাতে মডাৰ্ন ট্ৰেড ডিসিপ্লিন যিখিনি নিয়ম নীতি নিয়ম আহিছে নতুন আধুনিক যিখিনি বাণিজ্যিক নীতি নিয়ম আছে সেইখিনি যাতে ফলপ্ৰসূ হয় সেইখিনি যাতে পালন কৰিব পাৰে তাৰ কাৰণে আসলতে এই ফ্ৰী ট্ৰেড এগ্ৰিমেন্টখন কৰা গৈছিল মেম্বাৰস মই অলৰেডি কৈছো 10খন এছিয়ান কান্ট্ৰিজ আছে আৰু 5খন এনেকে মনত ৰাখিবা চাইনা জাপান South Korea then Australia and New Zealand ঠিক আছে 5খন টোটাল 15খন 10খন প্লাস 5খন টোটাল 15খন কান্ট্রিজ ইয়াতে আছে India participated in the initial negotiation but opted out in 2019 মনত ৰাখিবা India is not a part of RCEP India although negotiation কৰিছিল কিন্তু ইন্ডিয়া কেতিয়া ওলাই আহিলে 2019 চনত এই RCEP ৰ পৰা ওলাই আহিলে ঠিক আছে নাও তোমালোকে জানিব লাগিব যে ইন্ডিয়াই কি কাৰণত RCEP জয়েন নকৰিলে ঠিক আছে
প্ৰথম কথা হৈ গ'ল চাইনা কনচাৰ্ণ এতিয়া যদিহে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট হয় তেতিয়াহ'লে কিছুমান নিয়ম থাকে নিয়ম কি থাকে ইণ্টাৰনেল এই যিটো মাৰ্কেট থাকে মানে ফৰ এক্সাম্পল ইণ্ডিয়াৰ মাৰ্কেটটো চাইনাৰ কাৰণে কি হৈ যায় যে চাইনা যিকোনো সময়ত ইয়াতে যিকোনো বস্তু বিক্ৰী কৰিব পাৰিব ইণ্ডিয়াও চাইনাত যিকোনো বস্তু বিক্ৰী কৰিব পাৰিব চ' চাইনা কনচাৰ্ণ এটা আছে যে ইণ্ডিয়া ফিয়াৰ টেৰিফ চাৰ্কামভেনশ্যন বাই চাইনা through third country routing leading to a surge in Chinese goods entering the Indian market এতিয়া কেছটো এইটো হয় যে চাইনাত কি হয় একেবাৰে কম দামত কিছুমান বস্তু তাতে ম্যানুফ্যাকচাৰ হয় তো যদিও চাইনাই যদি ডাইৰেক্টলি ইণ্ডিয়াত ঠিক আছে কিছুমান নিয়ম আছে যে এটা লেভেলৰ তলত তুমি চাইনাক কিয় ইমান বেছি কমত দিব পাৰে বিকজ তাতে সাবসিডাইজ কিছুমান বস্তু সাবসিডি বেছি থাকে প্ৰডাকশন কষ্ট বহুত কম হয় তো সেই চিপ প্ৰডাক্টটো ডাইৰেক্ট যদি ইণ্ডিয়াত দি দিয়ে তেতিয়াহ'লে কি হৈ যাব ইণ্ডিয়াৰ ডমেষ্টিক মাৰ্ক যিখিনি ইণ্ডাষ্ট্ৰি আছে তেওঁলোকে মাৰ খাই যাব ঠিক আছে চ' এইটো চাইনাই ডিৰেক্টলি নকৰি থাৰ্ড এখন কাণ্ট্ৰি ইউজ কৰিব ফৰ এক্সাম্পল লাওছ তো লাওছত সাপোজ কিবা এটা বস্তু চাইনাই পঠাইছে লাওছৰ পৰা ইণ্ডিয়াৰ মাৰ্কেটটোত পঠাই দিব অলদো কোনে পঠাব আমিতো লাওছৰ লগতে ট্ৰেড কৰিম লাওছৰ পৰা বস্তুটো আনিম কিন্তু আল্টিমেটলি কোনে পঠাব চাইনাই পঠাব চ' ইণ্ডিয়াই সেইটো ভয় খাইছে এইটো ভয় ইণ্ডিয়াৰ ক্ষেত্ৰত আছে যে থাৰ্ড কাণ্ট্ৰি ৰুটিং ইউজ কৰি পেলাই কি কৰিব পাৰে চাইনিজ বস্তু আমাৰ ইয়াতে ইণ্ডিয়াত প্ৰৱেশ কৰিব পাৰে সাৰ্জ ইন চাইনিজ গুডছ এণ্টাৰিং দ্য ইণ্ডিয়ান মাৰ্কেট তো আল্টিমেটলি কি হ'ব ট্ৰেড ইম্বেলেঞ্চ India already had a significant trade deficit মানে ইণ্ডিয়া যিমান ইম্পৰ্ট কৰে ঠিক আছে আৰু ইণ্ডিয়া যিমান সেই কাণ্ট্ৰি বোলে এক্সপৰ্ট কৰে তাৰ মাজত পাৰ্থক্য বহুত আমি কি বেছি কৰো আমি আমদানি বেছি কৰো we import more than we export ঠিক আছে তো অলৰেডি we have trade deficit okay আমাৰ কি আছে trade deficit আছে with 11 of the 15 RCEP members 15 খনৰ ভিতৰত 11 খনৰ লগতে আমাৰ কি আছে trade deficit আছে and joining was expected to widen this gap আৰু যদি আমি জয়েন কৰিলো হেতেন আৰু বেছি কি হৈ গ'ল তেন আমাৰ এই গ্যাপটো বৃদ্ধি পালে হেতেন 3 নম্বৰ কথা dairy and agriculture ঠিক আছে India's dairy sector faced a threat from cheap dairy imports from New Zealand farmers in southern India feared a price drop for plantation crops also দুটা প্ৰবলেম আছে এটা হৈ গ'ল এগ্ৰিকালচাৰ ক্ষেত্ৰত প্লান্টেশন ক্ৰপ যেনেকৈ তোমাৰ টি হওক কফি হওক সো আমাৰ সাউথ ইণ্ডিয়ান ফাৰ্মাৰ্স খিনি কাৰণে কি যদিহে টি অৰ কফি যদি চাইনাৰ পৰা যদি ইম্পৰ্ট যদি আহে বস্তু তেতিয়াহ'লে কি হৈ যাব তেওঁলোকে প্ৰবলেম ফেচ কৰিব কাৰণ চাইনাই বহুত কম দামত বস্তুটো ইণ্ডিয়াত বিকি দিব আৰু মানুহৰ কাৰণে কি হয় যেটো চিপ প্ৰডাক্ট হেতুৱে মানুহে ল'ব এটো ইণ্ডিয়াৰ হক চাইনাৰ হক কথা নাথাকে সো দে মাইট ফেচ সাম প্ৰবলেমছ ঠিক আছে ফ্ৰম দা চিপ ইম্পৰ্টছ সেকেন্ড কথা ডেইৰী সেক্টৰত নিউজিল্যান্ড সবতছে বেছি ওপৰ গ্লোবালি নিউজিল্যান্ড বহুত বেছি ওপৰ এণ্ড অষ্ট্ৰেলিয়া অলসো সো যদিহে তাৰ পৰা চিপ ডেইৰী প্ৰডাক্ট আহে তেতিয়াহ'লে আমাৰ ডমেষ্টিক ডেইৰী যিখিনি মেনুফেকচাৰিং প্লান্ট আছে বা কোম্পানীজ আছে তেওঁলোকে প্ৰবলেম ফেচ কৰিবলগীয়া হ'ব সেইকাৰণে ইণ্ডিয়া জয়েন কৰা নাই 4 নম্বৰটো হৈ গ'ল কি সেফগাৰ্ড গ্যাপ ইণ্ডিয়াছ ডিমান্ড ফৰ এন অটোমেটিক ট্ৰিগাৰ সেফগাৰ্ড মেকানিজম to automatically raise tariff during import charges was not accepted তাৰ এটা বস্তু আছে নেক্সট হৈ গ'ল ৰেটচেট ক্লজ India's demand for exemption from irreversible tariff commitments was rejected, limiting policy flexibility during economic shocks. ঠিক আছে সো যেটো পলিসি ফ্লেক্সিবিলিটি আছে এটো যাতে ইকোনমিক শকসৰ ক্ষেত্ৰত যাতে আমাৰ যাতে কোন ধৰণৰ প্ৰবলেম নহয় হে ৰেটচেট ক্লজটোৰ কাৰণে ইণ্ডিয়াই কি কৰি দিলে মানে তোমাৰ লাইক উইথড্ৰ কৰিলে ঠিক আছে 6th পইণ্ট যোনটো আছে দ্যাট ইজ কল্ড বেস ইয়াৰ ইস্যু নাও হোৱাট ইজ বেস ইয়াৰ ইস্যু সোৱা এটা কথাটো হৈ গ'ল কি কিমান ট্যাক্স লগাব ঠিক আছে ট্যারিফ লগাব ইণ্ডিয়া কি কৰিছিলে ইণ্ডিয়া অবজেক্টেড টু ইউজিং 2014 as the base year for tariff reduction ঠিক আছে preferring a more recent year to reflect current economic realities 2014 চনক যদি তুমি বেস ইয়াৰ হিচাপে ধৰা তাৰ ওপৰত বেস কৰি যদি তুমি কোৱা যে ট্যারিফ ইমান কমাব লাগে তো আলটিমেটলি কাৰ লোকসান হ'ব আমাৰ লোকসান হ'ব তো ইণ্ডিয়া কৈছে 2014 নহয় 2022 বেস ইয়াৰ হ'ব লাগে বুজি পালা কথাটো সো সেইখিনি কথা অকমান জানিব লাগিব যে ইণ্ডিয়াই কিয় আমি অলপ সলপ জানিলে হ'ল যে ইণ্ডিয়াই কিয় পুল বেক কৰিছে কিয় ইণ্ডিয়াই জয়েন কৰিব বিচৰা নাই সেইখিনি কথা অকমান কি হ'ব লাগিব আমি জানিব লাগিব নাও নেক্সট কথাটো হৈ গ'ল কি ইয়াতে আৰু এটা বস্তু আছে দ্যাট ইজ এইখিনি India's FTA with RCEP members মই যে কৈছো যে ইণ্ডিয়াই কি কৰিছে বাইলেটাৰেল ট্ৰেড যে তোমাৰ বাইলেটাৰেল ট্ৰেড যে স্টাৰ্ট কৰিছে যে RCEP জয়েন কৰা নাই কিন্তু ইণ্ডিয়াই কি কৰিছে চাইনাৰ বাদ দি প্ৰত্যেকখনৰ লগতে তোমাৰ দ্বিপাক্ষিকভাৱে এখন বাণিজ্যিক চুক্তি কৰিছে সো হেতু কি হয় হেতু আমি গম পাব লাগিব যে কি এক্স্যাক্টলি কৰিছে ঠিক আছে আৰু এটা কথা কৈ দিছো মই মানে তোমালোকক এটো বস্তু কৈ দিও যে ৰেটচেট ক্লজটো যোনটো আছে ৰেটচেট ক্লজ
in RCEP agreement, it is a provision designed to lock in market opening measures, ensuring that trade and investment liberalization can only move forward and not to be reversed. ঠিক আছে, বুজি পাইছা কথাটো? So next আমি কি চাম? India's FTA with RCEP members. First point হৈ গ'ল কি এছিয়ান ইণ্ডিয়া ট্ৰেড ইন গুডছ এগ্ৰিমেণ্ট। যিমানবোৰ এছিয়ান কাণ্ট্ৰিজ আছে, এছিয়ান এইটো এটা কি হয়, কাইণ্ড অফ এ চুক্তি হয়, ঠিক আছে, এটা এটা তোমাৰ এটা চুক্তি হয়, ঠিক আছে। চ' এই এছিয়ান এছিয়ান ইণ্ডিয়া তোমাৰ এটা কি কৰিছে, এছিয়ান আৰু ইণ্ডিয়ান মেম্বাৰ্ছবোৰে এটা ট্ৰেড ইন গুড কৰিছে, ঠিক আছে। ট্ৰেড ইন গুডছ এগ্ৰিমেণ্ট এটা কৰিছে, যাক কোৱা হয় আইটিকা। চ' এছিয়ান ইণ্ডিয়া AI ট্ৰেড ইন গুডছ এগ্ৰিমেণ্ট TIGA, ঠিক আছে। এছিয়া ইণ্ডিয়া ট্ৰেড ইন গুডছ এগ্ৰিমেণ্ট, এছিয়ানৰ যিমান কেইখন কাণ্ট্ৰিজ আছে গোটেইখন কাণ্ট্ৰিজৰ লগত, মানে এছিয়ান যোনটো অৰ্গেনাইজেশ্যন সেইটোৰ লগত কি কৰিছে, ইণ্ডিয়াই এটা গুডছ এগ্ৰিমেণ্ট কৰিছে। ইট হেজ বিন ইফেক্ট সিন্স 2010, যিটো 2010ৰ পৰা চলি আছে। অৰিজিনেলি ফ'কাছড অন মাৰ্চেণ্ডাইজ ট্ৰেড, বেচিকেলি তোমাৰ গুডছ, বস্তু বেছি কি হয়, আমদানি ৰপ্তানি হয়। It is now undergoing 2025-26 modernization review. Okay, so ITGAৰ কথা মনত ৰাখিবা, বেসিক্যালি RCEP মেম্বাৰ্ছৰ লগত কি কি কেনেকুৱা ইণ্ডিয়াই ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট কৰিছে, তাৰ ভিতৰত এটা এক্সাম্পল হৈ গ'ল ITGA, ঠিক আছে, এক্সেপ্ট চাইনা। নেক্সট ইণ্ডিয়া জাপান কম্প্ৰিহেনচিভ ইকনমিক পাৰ্টনাৰশ্বিপ, যাক কোৱা হয় CEP, ঠিক আছে। তো ইণ্ডিয়া জাপান কম্প্ৰিহেনচিভ ইকনমিক পাৰ্টনাৰশ্বিপ এগ্ৰিমেণ্ট, ওকে, ইণ্ডিয়া CEP. It has been in force since 2011 to catalyze Japanese FDI and high-end technology transfer into India. কিহৰ কাৰণে কৰিছে? প্ৰথম কথা হ'ল কি, জাপানৰ পৰা আহিবলগীয়া প্ৰত্যক্ষ বৈদেশিক বিনিয়োগে হওক নাইবা হাই এণ্ড টেকনলজি এটা ইণ্ডিয়াত আহিব পাৰে, তাৰ কাৰণে ইণ্ডিয়াই কি কৰিছে, জাপানৰ লগত CEP এগ্ৰিমেণ্ট, কম্প্ৰিহেনচিভ ইকনমিক পাৰ্টনাৰশ্বিপ এগ্ৰিমেণ্টখন কৰিছে। নেক্সট হৈ গ'ল CECA, এইখন কাৰ লগত? ইণ্ডিয়া চাউথ কোৰিয়া কম্প্ৰিহেনচিভ ইকনমিক কোঅপাৰেশ্যন এগ্ৰিমেণ্ট, একে আৰু তোমাৰ পাৰ্টনাৰশ্বিপ এগ্ৰিমেণ্ট, ইণ্ডিয়া জাপান কম্প্ৰিহেনচিভ ইকনমিক, ইণ্ডিয়া কোৰিয়া কম্প্ৰিহেনচিভ ইকনমিক, জাপানৰখন যেনিবা CEPA পাৰ্টনাৰশ্বিপ এগ্ৰিমেণ্ট, এইখন হৈ গ'ল কোঅপাৰেশ্যন এগ্ৰিমেণ্ট। ইন ইফেক্ট সিন্স 2010, এইখনো 2010ৰ পৰা হৈছে, এইখন একচুৱেলি CEPAতকৈ আগৰ, CECA এখন, ঠিক আছে। টু ইণ্টিগ্ৰেট ইণ্ডিয়া ইনটু গ্লোবেল ইলেক্ট্ৰনিক্স ভেলিউ চেইন ইজ আণ্ডাৰ নেগোচিয়েশ্যন ফৰ এন আপগ্ৰেড, ঠিক আছে। তো ইলেক্ট্ৰনিক ভেলিউ চেইনত যাতে ইণ্ডিয়াক ইণ্টিগ্ৰেট কৰিব পৰা যায় ইলেক্ট্ৰনিক্স ভেলিউ চেইনত, সেইকাৰণে কি কৰিছে, ইণ্ডিয়াই এই CEC এগ্ৰিমেণ্টখন কোৰিয়াৰ লগত কৰিছে। নেক্সট হৈ গ'ল ECTA, that is India Australia Economic Cooperation and Trade Agreement, নাম কিনা মনত ৰাখিবা, was implemented in 2022, একদম ৰিসেন্ট, for zero duty access to 96% India's export, ঠিক আছে। ইণ্ডিয়াৰ এক্সপোৰ্ট যিমানখিনি হয় তাত যাতে জিৰো ডিউটি, কোনো ধৰণৰ যাতে টেক্স নলগায়, তাৰ কাৰণে অষ্ট্ৰেলিয়াৰ লগত ECTA, ঠিক আছে। ECTA মানে কি হয়, ইণ্ডিয়া অষ্ট্ৰেলিয়া ইকনমিক কোঅপাৰেশ্যন এণ্ড ট্ৰেড এগ্ৰিমেণ্টখন চাইন কৰিছে। নিউজিলেণ্ডৰ লগত ইণ্ডিয়া নিউজিলেণ্ড FTA ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট 2025 চনত এই ডিচেম্বৰ মাহত, ঠিক আছে, যোৱা মাহত ইণ্ডিয়া নিউজিলেণ্ড ফৰেন ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট, ইণ্ডিয়া নিউজিলেণ্ড ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টৰ FTA বা ইণ্ডিয়া নিউজিলেণ্ড FTA খন চাইন কৰিছে। কিহৰ কাৰণে? ফ'কাছিং অন ইনভেষ্টমেণ্ট কমিটমেণ্টছ ৱাইল ষ্ট্ৰিক্টিং এক্সক্লুডিং দ্য ডেইৰী চেক্টৰ, ঠিক আছে, ষ্ট্ৰিক্টলি এক্সক্লুডিং দ্য ডেইৰী চেক্টৰ। মনত ৰাখিবা, ডেইৰী চেক্টৰটো ইনক্লুড কৰা নাই। যদি আমাৰ প্ৰব্লেম কি আছিল, যদি আমি RCEPত জইন কৰোঁ, নিউজিলেণ্ডৰ পৰা চিপ ডেইৰী প্ৰডাক্ট ইণ্ডিয়াত সোমাব, ইণ্ডিয়াৰ ডমেষ্টিক মেনুফেকচাৰৰ কাৰণে প্ৰব্লেম হ'ব, কম দামত যেতিয়া বাহিৰৰ বস্তু পাব মানুহে সেইটো কিনিব। চ' সেইকাৰণে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট কৰিছে নিউজিলেণ্ডৰ লগত, কিন্তু ডেইৰী চেক্টৰটো ইয়াতে ইনক্লুড কৰা নাই। মুক্ত বাণিজ্য চুক্তিত নিউজিলেণ্ডৰ লগত কৰা যোনখন চুক্তি, সেইখন চুক্তিত ডেইৰী চেক্টৰটো ইয়াতে কি কৰিছে, এক্সক্লুড কৰিছে বা বাহিৰত ৰাখিছে। The next topic is about India's changing oil basket, which is important from GS paper 3 Indian economy, ঠিক আছে। অইল বাস্কেট কনটেক্সট কি হয়, ইণ্ডিয়াছ ক্ৰুড অইল ইম্পৰ্ট বাস্কেট, মানে আল্টিমেটলি সহজ অৰ্থত ইণ্ডিয়াই ক'ৰ পৰা অইল কিনে, ঠিক আছে। It has undergone a strategic transformation over the last 2 decades driven by geopolitics. কিহৰ কাৰণে চেঞ্জ হৈছে? Because of the current geopolitics and the need to strengthen long term energy security, আৰু যাতে আমি ভৱিষ্যতে মানে তোমাৰ এনাৰ্জি সিকিউৰিটি বা মানে তোমাৰ যি এনাৰ্জি সুৰক্ষাৰ ক্ষেত্ৰত যাতে আমি লং টাৰ্ম যাতে আমাৰ এনাৰ্জি সিকিউৰিটি যাতে হয়, তাৰ কাৰণে হওক নাইবা জিঅ'পলিটিক্স, যিটো কাৰেণ্ট জিঅ'পলিটিক্স ইমানবোৰ যুদ্ধ বিগ্ৰহ হৈ আছে, সেই কাৰণে আমি অইল বাস্কেটটো কি কৰিছোঁ, আমি ইম্পৰ্ট বাস্কেটটো অকণমান চেঞ্জ কৰিছোঁ ইণ্ডিয়াই। কাৰেণ্ট কম্পজিশ্যন অফ ইণ্ডিয়াছ অইল বাস্কেট, আমি ক'ৰ পৰা কিমান কিনো,
35% কিনো আমি ৰাছিয়াৰ পৰা ঠিক আছে এণ্ড ইণ্ডিয়াছ এইখন কি হয় ৰাছিয়া এটা সিংগল লাৰ্জেষ্ট সাপ্লায়াৰ হয় অফ ক্ৰুড অইল মিডল ইষ্টৰ পৰা আমি 40 to 45% কিনো ষ্টিল এ কোৰ বাট ৰিডিউচ শ্বেয়াৰ কম্পেয়াৰ টু আৰ্লিয়াৰ দিকে যোৱা দশকৰ পৰা এইটো দশকত কিন্তু বৰ্তমান মিডল ইষ্টৰ পৰা আমদানি আমাৰ কমিছে আফ্ৰিকাৰ পৰা 8 to 10% ঠিক আছে সিংগল লাৰ্জেষ্ট কান্ট্ৰি হিচাপত ৰাছিয়াৰ পৰা সবতছে বেছি কিনো মিডল ইষ্টৰ পৰা মধ্যপ্ৰাচ্যৰ পৰা আমি 40 পৰা 45% আমি কিনো আফ্ৰিকাৰ পৰা 8 পৰা 10% কিনো আমেৰিকাৰ পৰা 10 পৰা 12% আমি কি কিনো বেসিক্যালি ইউনাইটেড স্টেট হক বা লেটিন আমেৰিকান সাপ্লায়াৰ্স যিবোৰ আছে মানে সাউথ আমেৰিকান সাপ্লায়াৰ্স আছে ভেনেজুয়েলা সেনজুয়েলাৰ পৰা বুলি আমি টোটাল 10 পৰা 12% কিনো এটা কথাটো হৈ গল কি আমাৰ যোনটো ইভলিউশন আছে অইল ইম্পোর্ট বাস্কেট টু বা আমি কোনবোৰ দেশৰ পৰা আগতে অইল কিনিছিলো সেইটো চাব লাগিব আগত কি আছিল প্ৰি 2005 2005 আগত ওয়েস্ট এছিয়া ডমিনেন্স এটা আছে মিডল ইষ্ট হক ওয়েস্ট এছিয়া হক এইখিনি এৰিয়াৰ পৰা কি হৈছিল আমি ওভাৰ 70% ঠিক আছে 70%তকৈ বেছি আমি কি কৰিছিলো অইল ইম্পোর্ট কৰিছিলো বেসিক্যালি সৌদি আৰব কুৱেইট ইৰাণ ইৰাক ঠিক আছে ইউনাইটেড আৰব এমিৰেটছ ইয়াৰ পৰা কৰিছিলো 2005 পৰা 15 এটুত কি হৈ গল 15 এই 10 বছৰত আমি অকমান ইনিশিয়াল ডাইভাৰসিফিকেশন ফেজ এটাত গল যে আমি অকমান মধ্যপ্ৰাচ্য বা পশ্চিম এছিয়া অকমান পশ্চিম এছিয়াৰ পৰা ফোকাস তো অকমান আতৰা আমি আফ্ৰিকা আৰু লেটিন আমেৰিকাৰ দিশত গতি কৰিলো উইথ নাইজেৰিয়া এণ্ড আংগোলা টুগেডাৰ একাউন্টিং ফৰ 20% অফ ইম্পোর্ট বাই 2011-12 ঠিক আছে আংগোলা নাইজেৰিয়াৰ পৰা দুইখন দেশৰ পৰা মিলাই 20% মান আমি আফ্ৰিকাৰ পৰা কি কৰিলো ইম্পোর্ট কৰিলো ইৰাণৰ স্যাংচন যেতিয়া ইউএসএ ইৰাণ স্যাংচন যেতিয়া লগালে ঠিক আছে 2010 পৰা 15 ভিতৰত এই সময়টো 2005 পৰা 10 ভিতৰত আমি নাইজেৰিয়া আংগোলাৰ পৰা আমি সবতছে বেছি আনিলো 10 পৰা 15 সময়খিনি ইউএসএ যেতিয়া স্যাংচন লগালে ইন্টাৰনেশনাল স্যাংচন যেতিয়া লগালে ইৰাণৰ ওপৰত that led to a steady decline in Iran's share from 11% to 6% 2015-16 ইন্ডিয়া ইৰাণৰ পৰা only 6% মানে আমি কি কৰিলো 11.3% আছিল ইম্পোর্ট যেটো 2015-16 গৈ পেলাই 6% হৈ গ'ল that forcing India to diversify supplies then কি হৈ গ'ল ultimately temporary ইৰাণৰ ৰিভাইভেল ফেজ এটা আহিলে 16-17 চনত নেক্সট ইয়াৰ আকৌ আমাৰ শেয়াৰ আমি কিমান পাৰ্সেন্ট ইম্পোর্ট কৰিলো 12.7% আগতকৈ আমি বেছি ইম্পোর্ট কৰিবলৈ আৰম্ভ কৰিলো শিফট টুৱাৰ্ডছ আমেৰিকা এণ্ড আফ্ৰিকা 2017 পৰা 21 যেটো সময় এই 4-5 বছৰ আমি কি কৰিলো আমি অকমান আমেৰিকাৰ পৰা আৰু আফ্ৰিকাৰ পৰা কিনিবলৈ আৰম্ভ কৰিলো ৰিনিউড স্যাংচনছ অন ইৰাণ আকৌ ইৰাণৰ পৰা স্যাংচন লগাইলে লেড টু এ 91.8% কাট ইন ইৰানিয়ান ইম্পোর্ট বাই 2019-20 মানে একদম 9% লৈ গুছি গল ঠিক আছে while with India increasing sourcing from the America and Africa এতিয়া post 2022 যেটো আমাৰ কাৰণে ইম্পৰ্টেন্ট following the Ukraine conflict Russia's shares jumped from below 2% to 21.6% in 2022-23 2021-22 2%তকৈ কম অইল আমি ৰাছিয়াৰ পৰা আনিছিলো 2022-23 21.6% লৈকে আমি অইল ইম্পোর্ট রাশিয়ার পৰা আনিবলৈ আৰম্ভ কৰিলো and nearly 36% by 2024-25 24 আমি 36% এতিয়াও দেখিছা 35% আমি অইল ইম্পোর্ট কৰবা কৰো এতিয়া রাশিয়াৰ পৰা কৰো because Russia is India's all weather friend ঠিক আছে এই যে ডাইভাৰসিফিকেশন কৰিছো কিহৰ কাৰণে কৰিছো প্ৰথম কথা ইৰাণৰ লগত আমি ট্ৰেড কৰি আছিলো ইন্টাৰনেশনাল স্যাংচন লাগি গল তো আমি ইৰাণৰ পৰা যেটা লবলৈ নোৱাৰিলো অইল আমি বেলেগৰ ওপৰত ডিপেন্ডেন্ট হ'বলগীয়া হ'ল ঠিক আছে তো এই যিবোৰ জিওপলিটিক্যাল অ্যাডাপ্টেশন আসলতে জিওপলিটিক্যাল যিবোৰ সিচুৱেশন আছে তাৰ কাৰণে আমি অ্যাডাপ্ট কৰিবলগীয়া হ'ল ইণ্ডিয়া sanctions on Iran and Russia reshaped the sourcing patterns compelling India to balance diplomacy with uninterrupted energy access যাতে আমাৰ এনাৰ্জিৰ ক্ষেত্ৰত যাতে কোনো ধৰণৰ মানে এনাৰ্জি সাপ্লাই ক্ষেত্ৰত যাতে কোনো ইন্টাৰাপশন নহয় তাৰ কাৰণে আমি কি কৰিবলগীয়া হ'ল আমাৰ যেটো অইল ডিপ্লোমেসি আছে এটো অকমান ৰিসেপ কৰিবলগীয়া হ'ল সেকেন্ড কথা ইকোনমিক ৰেশনালিটি কিয় বিকজ ৰাছিয়ান ক্ৰুড অইল আমি বহুত কম দামত পাইছো ঠিক আছে $79 per barrel এপ্ৰিল 2022 মতে to about 66 barrel March 2025 ত কিমান হৈ গল $66 per barrel improved refinery margins and helped contain inflation তো আমি ইমান কম দামত পাইছো তো আমি তাৰ পৰা আনিম থাৰ্ড কথা হ'ল কি ক্ৰুড অইল আনি ৰিফাইন কৰিব লাগিব ঠিক আছে তো আমাৰ ইয়াত কি আছে ইণ্ডিয়া has a very good refinery capacity আমাৰ ইয়াত বহুত ৰিফাইনাৰিজ আছে so Indian refineries are technically suited to process diverse crude grades আমি রাশিয়াৰ পৰা আনো ইৰাণৰ পৰা আনো আমেৰিকাৰ পৰা আনো আমাৰ কথা নাই বেলেগ বেলেগ ক্ৰুড গ্ৰেডছ যিবোৰ আছে বেলেগ বেলেগ তেলবোৰ আমি ৰিফাইন কৰিব পৰা ক্যাপাসিটি ইণ্ডিয়াৰ আছে ইণ্ডিয়াৰ ৰিফাইনিং যেটো এবিলিটি হেতু বহুত বেছি আছে সো আমাৰ হেতু কাৰণে প্ৰবলেম নাই ৰিফাইনাৰি কম্পেটিবিলিটি হৈ যায়
ঠিক আছে কম্পেটিবিলিটি আছে 4 নম্বৰ এনাৰ্জি সিকিউৰিটি ৰেজিলিয়েন্স ৰিডিউস মিডল ইষ্ট ডিপেন্ডেন্স ফ্ৰম 70% to 40 to 45% কারেন্টলি হ্যাজ lowered single region supply shocks risk আমি যদি আগতে কি মিডল ইষ্টৰ ওপৰত দেখিছান 2005 আগত মিডল ইষ্ট বা ওয়েস্ট এছিয়াৰ ডমিনেন্স আছিল তাত ইমান ইনষ্টেবল হৈ থাকে ৰাজনৈতিক অস্থিৰতা এটা বিৰাজমান হৈ গ'লে কি হয় যে আমাৰ ইয়াতে তেলৰ দাম বাঢ়ি যায় কাৰণ আমি সাপ্লাইটো তাৰ পৰা নাপাওঁ গতিকে সেই যোনটো আছিলে যে এনাৰ্জি সিকিউৰিটি ৰেজিলিয়েন্সৰ কাৰণে আমি মধ্যপ্ৰাচ্য 70% 2005 আগত য'ৰ পৰা আনি আছিলো বৰ্তমান 40 পৰা 45% সব কম্বাইন কৰি ইউএই ইৰাণ ইৰাক কুৱেইট ঠিক আছে সৌদি আৰবিয়া সব মিলাই পেলাই আমি এটা কিমান কৰি আছো তোমাৰ only 40 to 40% হে ইম্পোর্ট কৰি আছো so হেতু কথা the next topic is about flower lady of Manipur Chokhone Krichena ঠিক আছে important from GS paper 1 art and culture point of view prelims point of view পৰা important হয় Prime Minister of India praised Chokhone Krichena popularly known as Flower Lady of Manipur in Man Ki Baat for transforming floriculture a floriculture to তেওঁ transform কৰাৰ কাৰণে তেওঁ Chokhone Krichena কি কৰিছে তোমাৰ তেওঁৰ কথা আসলতে তেওঁ কি কৰিছে মেনশন কৰিছে ঠিক আছে প্ৰেজ কৰিছে okay so about Flower Lady of Manipur Chokhone Krichena she is a woman and entrepreneur from Senapati district of Manipur who has successfully blended traditional agricultural knowledge with modern business practices to promote floriculture in the hill regions of state যিবোৰ তোমাৰ ট্ৰেডিশনাল এগ্ৰিকালচাৰ নলেজ আছে ঠিক আছে সেইখিনিৰ লগত মডাৰ্ণ বিজনেস সেইখিনি থ্ৰুদি কেনেকৈ কৰিব পাৰি তেওঁ দুটা বস্তু ইন্টিগ্ৰেট কৰি খুব ভাল ব্যৱসায় কৰি আছে achievement কি হয় founded TET private limited in 2021 a floriculture enterprise focused on decorative flower cultivation and marketing এই ডেকোৰেশনৰ কাৰণে যিমানবোৰ ফ্লাৱাৰ ব্যৱহাৰ হয় সেইখিনি তেওঁ কি কৰে কাল্টিভেশন কৰে আৰু মাৰ্কেটিং কৰে বেসিক্যালি তেওঁৰ যোনটো অৰ্গানাইজেশন আছে TET private limited যেটো কোম্পানী আছে এইটোৰ জৰিয়তে কৰে transitioned from traditional subsistence farming to commercial horticulture আগত horticulture হয় বাট subsistent horticulture subsistence horticulture এতিয়া কি হৈছে তোমাৰ commercial horticulture কৰিবলৈ সক্ষম হৈছে ঠিক আছে built a women led farmer network in Senapati district যিমানখিনি মানুহ আছে ফিমেল হয় enable interstate market access recognized nationally through Man Ki Baat bringing visibility to northeastern entrepreneurship আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ মহিলাও যে ভাল কাম কৰি আছে সেই কথাটো ইয়াৰ জৰিয়তে গম পোৱা গৈছে ঠিক আছে তে ইয়াৰ জৰিয়তে বহুতক লাইভলিহুড প্ৰভাইড কৰি আছে লোকেল প্ৰডাকশন হৈছে ভ্যালু এডিশন হৈছে মাৰ্কেটৰ লগত লিংক হৈছে আৰু ইকনমিক পটেনশিয়াল যে তোমাৰ হিল এৰিয়াটো যে এগ্ৰিকালচাৰ আৰু ফ্লোৰিকালচাৰ কৰিব পাৰি বা হৰ্টিকালচাৰ কৰিব পাৰি ঠিক আছে সেই কথাটোতে আসলতে প্ৰতিপন্ন কৰিছে The next topic is about Northeast Women Achievers 2025. যে নৰ্থ ইষ্টৰ কোন সকল উইমেন বা মহিলা 2025 চনত শিৰোনাম দখল কৰিছিলে বাতৰি তেওঁলোকৰ এটা নিউজ আৰ্টিকেল আহিছিলে তাৰ পৰা এইটো লৈছো ইম্পৰ্টেন্ট ফ্ৰম জিএছ পেপাৰ 5 ওৱানৰ ইণ্ডিয়ান সোসাইটি পইণ্ট অফ ভিউ পৰা আমাৰ কাৰণে ইম্পৰ্টেন্ট হয় আমি কোট কৰিব পাৰো তেওঁলোকৰ নাম Women from Northeast India emerged as the key change maker across journalism, sports, judiciary, science and technology, culture ঠিক আছে and social services key achievements কাৰ journalismৰ ক্ষেত্ৰত আমি কাৰ নাম ল'ব লাগিব সংগীতা বৰুৱা became the first women and first northeasterner to be elected as the president of the Press Club of India president সংগীতা বৰুৱা কৰ হয় নৰ্থ ইষ্টৰ হয় অসমৰ হয় স্পৰ্টছত হিলাং য়াজিক অৰুণাচল প্ৰদেশৰ who own gold in women physique at the South Asian Bodybuilding Championship in 2025, Hilang Yajik. Uma Chetri from Assam played an important role in India's maiden ICC Women's World Cup victory. ঠিক আছে Arshia Das from Tripura crossed the 2100 chase rating, emerging as the national level talent. Manka from Manipur received the Women's Achiever Award 2025 for preserving and promoting Manipuri folk tradition তেওঁৰ নাম কি হয় মাংকা ঠিক আছে সায়েন্স এণ্ড ইনোভেশনৰ ক্ষেত্ৰত হুমা আবিয়া কান্তা presented research in AI and machine learning at an international conference in Azerbaijan Huma Abia Kanta from Assam judiciary Yereng Jungla Longkumar became the first Naga women additional judge of the Guwahati High Court social serviceৰ ক্ষেত্ৰত Jumde Yomgam Gamlin was awarded the Padma Shri 2025 for work in women empowerment.
উইমেন এম্পাৱাৰমেণ্ট মহিলা সবলীকৰণৰ ক্ষেত্ৰত আৰু ট্ৰাইবেল কমিউনিটি ডেভেলপমেণ্টৰ ক্ষেত্ৰত তেওঁ কাম কৰিছে, ঠিক আছে। আৰু ইয়াৰ জৰিয়তে আমাৰ ছ'চাইটি বা গোটেই অঞ্চলটোত এটা খুব ভাল প্ৰভাৱ পৰিছে। ষ্ট্ৰেংথেন জেণ্ডাৰ ইকুৱেলিটি এণ্ড উইমেন লিডাৰশ্বিপ এক্ৰছ ডাইভাৰ্ছ চেক্টৰ্ছ, ইম্প্ৰুভ ৰিপ্ৰেজেণ্টেশ্যন অফ নৰ্থ ইষ্ট ইণ্ডিয়া ইন নেশ্যনেল ইনষ্টিটিউশ্যনছ, স্পৰ্টছ, জুডিচিয়াৰী এণ্ড গ্ল'বেল ফৰামছ, খুব ভাল কথা হয়। Also inspired youth and women participation, contribute to the cultural preservation, social empowerment, and nation building narratives, reinforce the Northeast's role in India's inclusive development and human capital growth. So this is the list of the questions. Please attempt these questions and submit the answer in the comment section. That's all for today's session. Keep watching Exam Sastras. Thank you so much. And once again, I wish you all a very happy new year. Thank you.